জিকে গড ফাৰ্মিং এণ্ড বৰপেটা গড ফাৰ্মিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ ফাৰ্মৰ এনেকৈ ঘাঁহৰ অভাৱৰ কাৰণে আমি এনেকৈ আমৰ পাত দিব লগা হৈছে। এই চাওক ছাগলীবিলাকে ধুনীয়াকৈ আমৰ পাতবিলাক আমি গাছে গাছে ওলমাই দিছোঁ। এইবিলাক গাছ, ছাগলী খোৱা গাছ, এইবিলাক কিবা কিবি গাছ আৰু এইবিলাক ইমান নাজানো কি গাছ। আৰু সেইবিলাক গাছতে আৰু এই পাতবিলাক আমি ওলমাই দিছোঁ। ধুনীয়াকৈ ছাগলী বঢ়িয়াকৈ খাই আছে এই আমৰ পাত। এইবিলাক আমৰ পাত খাই আছে, চাওক কি ধুনীয়াকৈ খাই আছে। ইহঁতে ইয়াতে খাই আছে, দুজনীয়ে সেইজনী ইয়াত খাই আছে, ইজনে ইয়াত খাই আছে, ইজনে ইয়াত খাই আছে। এনেকৈ চব পোৱালিবিলাকে এনেকৈ খাই আছে ইয়াতে ইজনে খাই আছে। এইবিলাক ক্ৰছ পোৱালি চব এইবিলাকে চব খাই আছে এনেকৈ। এইজনে ইয়াত খাই আছে, এইকেইজনী তাত খাই আছে এনেকৈ। এই চাওক কি ধুনীয়াকৈ খাই আছে, ধুনীয়াকৈ খাই আছে মজাকৈ। এনেকৈ আমৰ পাত খালে, আমৰ পাতটো এনে ছাগলী খোৱাৰ বাবে ভাল। ইয়াতে লাদেনক দিয়া হৈছে। এইজনী ইয়াত খাই আছে, ধুনীয়াকৈ খাই আছে, ইয়াতে খাই আছে। ছাগলী ভালেকেইজনী আমাৰ ইয়াতে বৰ্তমান আছে। এইটো লাদেনে খাই আছে। লাদেনে আমৰ পাত খাই ভাল পায় এনে। এইটো পাতটো তুলি দিওঁ পাৰত, খা লাদেন খা। এনেকৈ ধুনীয়াকৈ খাই আছে লাদেনে। এইজনে ইয়াত খাই আছে। ইহঁতে খাই লৈ কেনে টোপনি মাৰি আছে দুজনীয়ে। বৰ্তমান আমাৰ ছাগলী কিছু চেল হৈ গ'ল, ভালেকেইজনীমান চেল কৰিলোঁ এইবাৰ। চ' সেইবাবে ছাগলী কম দেখিছে। আৰু এই 10জনীমান একেলগে পোৱালি দিব মাৰ্চ মাহত। চ' আৰু ফাৰ্মখন বহি যাব। এনেকৈয়ে আৰু চলি যাব লাগিব আৰু সকলোৱে যেন মোৰ ভিডিঅ'বিলাক চাই আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ে, লগতে ছাবস্ক্ৰাইব কৰি দিয়ে। ধন্যবাদ।